গুরুত্বপূর্ণ বাতৰি কিয়নো ক্রিকেট খেলৰ নামতে বৃহৎ জুৱা খেলৰ এখন বজাৰ মেলিছিলে তিনিচুকীয়াৰ দুই ভাতৃয়ে আৰক্ষীৰ চকুত ধূলি ছটিয়াই এই দুই ভাতৃয়ে দীৰ্ঘদিন ধৰি চলাই আছিল ক্রিকেটক লৈ এই বৃহৎ জুৱা খেল তিনিচুকীয়াতে থাকি বহিঃৰাজ্যলৈ অব্যাহত ৰাখিছিল এই জুৱা খেলৰ বজাৰ কিন্তু অৱশেষত আৰক্ষীৰ চকীত ধূলি মাৰি ছটিয়াবলৈ সক্ষম নহল এই দুই ভাতৃত্বয় জনাইছে এই মুহূৰ্তত সমূহ টাইমেটৰ দৰ্শকক এই গুৰুত্বপূৰ্ণ বাতৰি ক্রিকেট খেলক লৈ কুটিতকিয়া জুৱা খেল তিনিচুকীয়াৰ পৰাই ক্রিকেটৰ নামত জুৱাৰ সাম্ৰাজ্য চলাই আছিল বেৰিয়া ভাতৃত্বয় আৰক্ষীৰ চকুত ধূলি সানি ক্রিকেটৰ নামত জুৱা খেল চলাইছিল এই দুই ভাতৃত্বয় ক্রাইম ব্রাঞ্চে তিনিচুকীয়াত বেৰিয়া ভাতৃত্বয়ৰ বিৰুদ্ধে এক অভিযান চলালে বেৰিয়া ভাতৃত্বয়ে মুম্বাইৰ লগতে বহিঃৰাজ্যতো চলাই আহিছিল ক্রিকেটৰ এই ভয়ংকৰ জুৱা পূৰ্বে চলা আই পি এলৰ নামত তিনিচুকীয়াত বৃহৎ জুৱা চলাই গৈছিল এই বেৰিয়া ভাতৃত্বয় আৰু এই দুয়োগৰাকীকে বিচাৰি এতিয়া অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে কিয়নো আৰক্ষী চকীত ধূলি ছটিয়াই যদিও চেষ্টা কৰিছিল আৰক্ষীয়ে গম নোপোৱাকৈ এক বৃহৎ জুৱা খেলৰ বজাৰ মেলিবলৈ চেষ্টা কৰা হৈছিল যদিও বৰ্তমান সময়ত এতিয়া আৰক্ষীয়ে এই বিষয়ে সবিশেষ তথ্য গম পোৱাৰ পিছতেই অভিযান চলাইছে এই দুই ভাতৃদ্বয় বিচাৰি তিনিচুকীয়াত ক্রিকেট খেলক লৈ কুটিতকিয়া জুৱা খেল অব্যাহত ৰাখিছিল এই দুই ভাতৃদ্বয় কেৱল তিনিচুকীয়াতে বহি তিনিচুকীয়াত বুলি নহয় বহিঃৰাজ্যতো এই জুৱা খেলৰ বজাৰ মেলিছিল দুই ভাতৃদ্বয় মুম্বাইৰ লগতে অইন ৰাজ্যতো ক্রিকেটক লৈ জুৱা খেলৰ এখন বজাৰ মেলিছিল এই দুয়োগৰাকী ভাতৃয়ে আৰু পূৰ্বে চলা আই পি এলৰ নামতো তিনিচুকীয়াত বৃহৎ জুৱা চলাই গৈছিল বেৰিয়া ভাতৃদ্বয় বুলি এক তথ্য লাভ কৰিলে অসম আৰক্ষী আৰু তাৰপিছত বৰ্তমান সময়ত এই দুয়োগৰাকীকে বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে অতি শীঘ্ৰে দুয়োগৰাকীক বিচাৰি পোৱাৰ লগে লগে গ্ৰেপ্তাৰ কৰা হ'ব কিয়নো ক্রিকেটৰ নামত এই দুই ভাতৃত্বয় যি এক বেহা চলাইছে যি এক জুৱা খেলৰ বজাৰ মেলিছে ইয়াক লৈ বৰ্তমান সময়ত আৰক্ষীয়ে বিভিন্ন ধৰণৰ তথ্য লাভ কৰিছে আৰু সেইবাবে এই দুই ভাতৃদ্বয় তিনিচুকীয়াৰ দুই ভাতৃদ্বয়ক বিচাৰি এতিয়া অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু অতি শীঘ্ৰে দুয়োগৰাকীকে বিচাৰি পোৱাৰ লগে লগে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব কিয়নো তিনিচুকীয়াৰ প্ৰায় ক্ৰিকেটৰ নামত জুৱাৰ সাম্ৰাজ্য চলাই আছিল এই বেৰিয়া ভাতৃদ্বয় তিনিচুকীয়াতে থাকি তিনিচুকীয়াৰ পৰাই কেৱল ৰাজ্যতে নহয় বহিঃৰাজ্যতো এই জুৱা খেলৰ বজাৰ মেলিছিল এই দুই ভাতৃত্বয় আৰক্ষীৰ চকুত ধূলি সানি ক্ৰিকেটৰ নামত জুৱা খেল অব্যাহত ৰাখিছিল ক্ৰাইম ব্ৰাঞ্চে তিনিচুকীয়াত বেৰিয়া ভাতৃত্বৰ বিৰুদ্ধে এতিয়া অভিযান অব্যাহত ৰাখিছে আমি আগৰ তথ্য অনুসৰি কিছুমান তিনিচুকীয়াৰ মানে কি নাম কালেক্ট কৰি মেলি কিছুমান ঘৰত বিচাৰিছিলোঁ আৰু আমি তেনেকৈ ঘৰত তাকো পোৱা নগ'ল আৰু এওঁলোকৰ এগেইনষ্টত আমি অকণমান অনুসন্ধান কৰিলোঁ তাৰপিছত তেওঁলোকে এতিয়া বৰ্তমান আমি তিনিচুকীয়া জিলা তিনিচুকীয়া ডিষ্ট্ৰিক্টত থকা নাই আৰু তেওঁলোকে এতিয়া জুৱাৰ লগত জড়িত থকাটো আমি এতিয়ালৈকে ক'ব পৰা নাই আৰু সেই সংক্ৰান্তে আমি এতিয়াও কিছুমান তলে তলে অনুসন্ধান কৰি আছোঁ এতিয়া লগাব পৰা নাই মাষ্টাৰ মাইণ্ড আগৰ তথ্যখনেৰে মাষ্টাৰ মাইণ্ড বুলি ক'বলৈ এনেকুৱা ইণ্ডিকেটেড নাই দুই তিনিজনমান চাৰি ছটাজনো আছে তেনেকুৱা আছে আমি যাক যাক সন্দেহ কৰি তেওঁলোকক মাৰি আছোঁ আৰু তেনেকৈ আমাৰ আগৰ তথ্যখনেৰে আমি বিকাশবিৰাক বিচাৰিছিলোঁ কিন্তু বিকাশবিৰাক ঘৰত পোৱা নগ'ল আৰু সেয়ে তেওঁৰ কিছুমান ইলেক্ট্ৰনিকছ বস্তু চুজ কৰিছিলোঁ কিবা পাব পাৰে নেকি বুলি আৰু সেইটো বৰ্তমানলৈকে আমাৰ ছুপাৰ অফিচাৰ সেইবোৰ মনিটৰিং কৰি আছে আৰু এতিয়ালৈকে ইতিমধ্যে এওঁৰ এই চিজ কৰা বস্তুটোৰ পৰা তেনেকৈ তথ্য সংগ্ৰহ কৰিব পৰা হোৱা নাই আৰু তেওঁলোকে জড়িত থকা মানে সম্ভেদটো তেওঁলোকে পোৱা নাই যদি তেওঁলোকে ভৱিষ্যতে যেনেকুৱা কামবোৰ কৰে আমি আইনগতভাৱে ব্যৱস্থা ল'ম বুলি ভাবিছোঁ আমাৰ ওচৰত তথ্য এটা আহিছিলে কেইদিনমান পূৰ্বে এটা স্পেচিয়েল টীম এটা আহি কিনে ৰেড কৰিছিল এনেকুৱা কিবা ইনফৰ্মেশ্যন এটা আমি ওলাই পাইছিলোঁ সেইটো হয় নেকি নাই নাই তেনেকুৱা টীম অহা নাই আমি এই টীম মানে আমি নিজে তিনিচুকীয়া আৰক্ষী কৰিছিলোঁ তেনেকুৱাতো মোৰ জনাত স্পেচিয়েল টীম তেনেকুৱা হোৱা নাই আমি নিজে মাৰিছিলোঁ কি কি জব্দ কৰিলে আমি লেপটপ জব্দ কৰিছিলোঁ লেপটপটো তেনেকৈ তেনেকৈ তথ্যটো আমি উলিয়াব পৰা নাই এইবোৰ বা আই পি এল বা য'তেই নহওক লাগে লিংকত থকা তেনেকৈ আৰু আগন্তুক দিনত কেনেকুৱা ধৰণৰ অনুসন্ধান চলিব যদি আগন্তুক দিনত আমি তেনেকুৱা সম্ভেদ পাওঁ যাকেই নহওক
যোনে নহওক মানে তেনেকুৱা জুৱা খেলত জড়িত হৈছে বুলি পাওঁ আমি আইনগতভাৱে ব্যৱস্থা লওঁ।